নমস্কাৰ, এয়া কে কে এছ ব্লক চাপতগ্ৰাম। আজি আলোচনা কৰিবলৈ লৈছোঁ অসমৰ ৰাষ্ট্ৰীয় উদ্যান সম্পৰ্কে। আপোনালোকে জানে যে বা ইমান দিনৰ পৰা জানি আছে যে অসমৰ ৰাষ্ট্ৰীয় উদ্যান 5খন। আমি ইমান দিনে ছাত্ৰ ছাত্ৰীক শিকাইছিলোঁ অসমৰ ৰাষ্ট্ৰীয় উদ্যান 5খন, আমি 5খনৰ নাম লিখাইছিলোঁ। এতিয়াৰে পৰা অসমৰ ৰাষ্ট্ৰীয় উদ্যান 6খন বুলি আমি ছাত্ৰ ছাত্ৰীক শিকাব লাগিব, তথা আমিও বিভিন্ন ক্ষেত্ৰত লিখিবলৈ গ'লে লিখিব লাগিব যে অসমত ৰাষ্ট্ৰীয় উদ্যান 6খন আছে। অসমত ইতিমধ্যে আন এখন ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰা হৈছে, সেইখন হ'ল ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে মই চমুকৈ অলপ কৈ আছোঁ। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান হৈছে অসমৰ 6ষ্ঠখন ৰাষ্ট্ৰীয় উদ্যান, অৰ্থাৎ 6 নম্বৰ। এই ৰাষ্ট্ৰীয় উদ্যানখন কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও মহকুমাৰ কচুগাঁও বন সংমণ্ডলৰ অন্তৰ্গত। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান সোণালী বান্দৰৰ বাবে বিখ্যাত। সোণালী বান্দৰৰ বাহিৰেও এই উদ্যানত আছে এছিয়ান হাতী, নাহৰ ফুটুকি বাঘ, গধা ফুটুকি বাঘ, মেথন, বনৰীয়া মহ, ফুটুকী হৰিণ, ধনেশ পক্ষী, 150 বিধতকৈও বেছি প্ৰজাতিৰ পখিলা, 170 প্ৰজাতিৰ চৰাই, 380 প্ৰজাতিৰ বিভিন্ন উদ্ভিদ আৰু আৰ্কিড। এই উদ্যানখনৰ বিষয়ে যদি আপুনি অধিক জানিব বিচাৰে তেন্তে অসমীয়া উইকিপিডিয়াত কিছু তথ্য লাভ কৰিব, তাৰ বাহিৰে ইংৰাজী উইকিপিডিয়াত তাতকৈ বেছি তথ্য লাভ কৰিব। মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত অসমীয়া উইকিপিডিয়া, ইংৰাজী উইকিপিডিয়া তথা এই ৰাষ্ট্ৰীয় উদ্যানখনক যে 6ষ্ঠ ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে তাৰে এটা বাতৰি, তাৰে লিংক মই দি দিম। এই 3টা লিংক মই ডেছক্ৰিপশ্যনত দি দিম, তাতে আপুনি চাই ল'ব, লগতে কমেণ্ট বক্সতো দি দিম। তো আজিলৈ এইখিনি। এনেধৰণৰ নতুন নতুন তথ্য আমাৰ ইউটিউব চেনেলৰ যোগেদি মই আপোনালোকক জনাই যাম। বিশেষকৈ এডুকেশ্যন বা শিক্ষা সম্পৰ্কীয় বিভিন্ন ধৰণৰ বাতৰি, খা খবৰ, জানিবলগীয়া কথা এই চেনেলটোত আপোনালোকে পাব। লগতে শিক্ষামূলক পাঠদান থাকিবই। চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, লগতে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আজিলৈ এৰিছোঁ, শুভ সন্ধিয়া।